গুড মৰ্ণিং অসমবাসী ৰাইজ, আজি 1427 খ্ৰীষ্টাব্দ আৰু 1942 শতাব্দ, আজি অসমীয়া কাতি মাহৰ 28 তাৰিখ আৰু ইংৰাজী নৱেম্বৰ মাহৰ 14 তাৰিখ শনিবাৰ। আজি ৰাতিপুৱা সূৰ্য উদয় হৈছে 5:45 আৰু সূৰ্যাস্ত হ'ব 4:29। আজি তিথি হৈছে কৃষ্ণা চতুৰ্দশী তিথি, নক্ষত্ৰ ছাতি নক্ষত্ৰ, যোগ আয়ুষ্মান যোগ, কৰণ শকুনিকৰণ আৰু জন্ম ৰাশি তুলা ৰাশি। সদায় ৰাশিফল চাবৰ বাবে চেনেলটো সাবস্ক্রাইব করক পল টকস দিকে, ইয়াতে যেটো বেল আইকন আছে এটো অল কৰি দিয়ক, যাতে আমাৰ সকলোবোৰ ডেইলি ভিডিও নটিফিকেশন আপোনালোকে পাই থাকে। পোন প্ৰথমৰ ৰাশিটো হৈছে মেষ ৰাশি। মেষ ৰাশিৰ জাতক জাতিকা সকলৰ আজি তীব্র আৰ্থিক সংকটত পৰিব পাৰে, ব্যৱসায়ত উন্নতিত বাধাগ্ৰস্ত হ'ব, সন্মান প্ৰাপ্তিৰ যোগ আছে, নিজ স্বাৰ্থ অগ্ৰাধিকাৰ দিব পাৰিব, পিত্তৰোগত ভুগিব পাৰে। আপোনালোকৰ শুভ ৰং হৈছে কমলা, চঞ্চলতা কমিব, বিলাসী ভাৱ মনলৈ আহিব, ভ্ৰমণৰ যোগ দেখা যায়। আপোনালোকৰ শুভ সংখ্যা হৈছে 5। ইয়াৰে পাঁচৰ ৰাশিটো হৈছে বৃষ ৰাশি। বৃষ ৰাশিৰ জাতক জাতিকাসকলৰ আজি ব্যৱসায় বাণিজ্যত কিছু উন্নতি আশা কৰিব পাৰে, আঘাতৰ আশংকা প্ৰবল সেয়ে সাৱধান হ'ব, দীঘলীয়া যাত্ৰাৰ সুযোগ আহিব পাৰে। ৰাষ্ট্ৰাধিপতিক স্মৰণ কৰক, খৰচৰ মাত্ৰা অত্যাধিক দেখা গৈছে। আপোনালোকৰ শুভ ৰং হৈছে ক'লা, আনৰ পৰা বহু বেছি আশা নকৰিব, জুইৰ পৰা ভয়ে সাৱধান হ'ব, কৰ্মত নিষ্ঠা থাকিব, ভ্ৰমণৰ যোগ দেখা গৈছে। আপোনালোকৰ শুভ সংখ্যা হৈছে 6। ইয়াৰে পাছৰ ৰাশিটো হৈছে মিথুন ৰাশি। মিথুন ৰাশিৰ জাতক জাতিকাসকলৰ আজি মনত অহংকাৰ বাহ ল'ব পাৰে, আশা কৰাতকৈ অধিক ধন উপাৰ্জন হ'ব, ৰাহুৰ অসুখ স্থিতি শাৰীৰিক কষ্টৰ কাৰণ হ'ব, স্পষ্টবাদী বা পৰহিতৈষী আনন্দপ্ৰিয় স্বভাৱ প্ৰকাশ পাব, বস্ত্ৰ দান কৰক। আপোনালোকৰ শুভ ৰং হৈছে গোলাপী, ধৰ্মীয় নিষ্ঠা বৃদ্ধি পাব, খং কমিব। আপোনালোকৰ শুভ সংখ্যা হৈছে 8। এইবাৰ কৰ্কট ৰাশি। কৰ্কট ৰাশিৰ জাতক জাতিকাসকলৰ এটি উপাৰ্জন বৰ বিশেষ নহ'ব, কামৰ হেঁচা বাঢ়িব পাৰে, নতুন বন্ধু লাভ কৰিব, আনৰ আস্থা লাভ কৰিব, মাংগলিক তৎপৰতা বৃদ্ধি পাব। আপোনালোকৰ শুভ ৰং হৈছে সোণালী, জুই আদিৰ পৰা ক্ষতিৰ সম্ভাৱনা, গোবেহকৰ সুনাম বৃদ্ধি পাব, খৰচৰ মাত্ৰা বৃদ্ধি হ'ব। আপোনালোকৰ শুভ সংখ্যা হৈছে 4। ইয়াৰে পাঁচৰ ৰাশিটো হৈছে সিংহ ৰাশি। সিংহ ৰাশিৰ জাতক জাতিকাসকলৰ আজি ভাতৃ ভগ্নীৰ সৈতে সংঘাত হ'ব পাৰে, আৰ্থিক সমস্যা চলি থাকিব, নতুন চাকৰি লাভৰ সম্ভাৱনা, কৰ্মোদ্যম থাকিব, ধৰ্মপৰায়ণ কুলশ্ৰেষ্ঠ বা সত্যবাদী হ'ব পাৰিব। আপোনালোকৰ শুভ ৰং হৈছে গোলাপী, অস্ত্ৰৰ পৰা ভয় সেয়ে সাৱধান হ'ব, দালালৰ কষ্ট দেখা যায়, চিত্ৰকৰৰ সুনাম বৃদ্ধি পাব। আপোনালোকৰ শুভ সংখ্যা হৈছে 8। ইয়াৰে পাছৰ ৰাশিটো হৈছে কন্যা ৰাশি। কন্যা ৰাশিৰ জাতক জাতিকাসকলৰ আজি স্বাস্থ্যৰ প্ৰতি চকু ৰাখিব, বিয়াৰ ক্ষেত্ৰত বাধা আহিব পাৰে, কৰ্মক্ষেত্ৰ আৰু বাসস্থান পৰিৱৰ্তনৰ সম্ভাৱনা, বিচক্ষণতা প্ৰকাশ পাব, নৃত্য গীতত সুনাম বৃদ্ধি পাব। আপোনালোকৰ শুভ ৰং হৈছে আকাশী নীলা, কাৰোবাৰ লগত কাজিয়া হ'ব পাৰে, খৰচৰ মাত্ৰা বৃদ্ধি পাব, প্ৰেমত কষ্ট। আপোনালোকৰ শুভ সংখ্যা হৈছে 4। ইয়াৰে পাছৰ ৰাশিটো হৈছে তুলা ৰাশি। তুলা ৰাশিৰ জাতক জাতিকাসকলৰ আজি খৰচৰ মাত্ৰা বৃদ্ধি পোৱাৰ সম্ভাৱনা, অশান্তিৰ পৰা মুক্ত হ'ব পাৰিব, বিপদৰ পৰা কথমপি ৰক্ষা পৰিব, আপোনাৰ ওপৰত আনৰ প্ৰভাৱ পৰিব, মাংগলিক তৎপৰতা বৃদ্ধি পাব। আপোনালোকৰ শুভ ৰং হৈছে গোলাপী, বস্ত্ৰ দান কৰক, অতি সাহস নেদেখুৱাব, ব্যয়ৰ পৰিমাণ বৃদ্ধি পাব। আপোনালোকৰ শুভ সংখ্যা হৈছে 6। ইয়াৰে পাছৰ ৰাশিটো হৈছে বৃশ্চিক ৰাশি। বৃশ্চিক ৰাশিৰ জাতক জাতিকাসকলৰ আজি নতুন কাম কৰিবলৈ উৎসাহ পাব, হাতত টকা পইচা বেছি নাথাকিব, মূৰৰ বিষ হ'ব পাৰে, কৰ্মোন্নতি দেখা গৈছে, কাকো সুখী কৰিব নোৱাৰিব। আপোনালোকৰ শুভ ৰং হৈছে আকাশী নীলা, মান মৰ্যাদাৰ প্ৰতি সন্দিহান,
চিত্রশিল্পীর সুনাম খরচের মাত্রা বৃদ্ধি পাব। আপনার শুভ সংখ্যা হয়েছে দুই। ইয়ারে পাঁচর রাশিটো হয়েছে ধনু রাশি। ধনু রাশির জাতক জাতিকা সকলরে যে একাধিক কামর দায়িত্ব পাব, দুর্গত মানুষক সহায় করার সুযোগ আসব, চোরর কবলত পড়ার সম্ভাবনা হে সাবধানে থাকিব, কর্মত সফলতার যোগ দেখা যায়, যকৃতর রোগত ভুগিব পারে। আপনার শুভ রং হচ্ছে গোলাপী, জীবনের রত্ন ধারণ নকরিব, আবেগ বর্জন করক, শত্রু সংখ্যা কমিব। আপনার শুভ সংখ্যা হয়েছে পাঁচ। ইয়ারে পাঁচর রাশিটো হয়েছে মকর রাশি। মকর রাশির জাতক জাতিকা সকলের আজি গুরুত্বপূর্ণ কামত বাধার সম্মুখীন হব, খরচ হঠাৎ বৃদ্ধি হব, সম্পত্তি অথবা সন্মান লাভের যোগ দেখা যায়, কর্মত সততা রক্ষা পড়ব, মাঙ্গলিক চিন্তাত ব্রতী হব। আপনার শুভ রং হয়েছে কমলা, হতাশক প্রশ্রয় নিদিব, শত্রু সংখ্যা কমিব, অস্ত্র পড়া ভয়ে সাবধান হব, মিছা নকব আজির দিনটো। আপনার শুভ সংখ্যা হয়েছে ছয়। ইয়ারে পাঁচর রাশিটো হয়েছে কুম্ভ রাশি। কুম্ভ রাশির জাতক জাতিকা সকলের আজি তীব্র মানসিক যন্ত্রণার সম্মুখীন হব পারে, আর্থিক ক্ষতির আশঙ্কা আছে, অসম্ভব যেন লগা কামত সফলতা পাব, ধর্মপরায়ণ সত্যবাদী আর ভাবপ্রবণ হব পারিব, প্রতিশ্রুতি ভঙ্গ নকরিব। আপনার শুভ রং হয়েছে মুগা, জটিল রোগের পর সকাহ পাব, যান বাহনত ভয়ে সাবধান হব। আপনার শুভ সংখ্যা হয়েছে পাঁচ। ইয়ারে পাঁচর রাশিটো হয়েছে মীন রাশি। মীন রাশির জাতক জাতিকা সকলের আজি উপার্জন বৃদ্ধির সম্ভাবনা উজ্জ্বল, পেটর অসুখ হব পারে, বিবাদ এড়াই চলবলে যত্ন করক, কর্মত বলিষ্ঠ চিন্তা দেখা গেছে, রাজ্যর আদর পাব। আপনার শুভ রং হয়েছে গোলাপী, জুইর পড়া ভয় হে সাবধান হব, সন্তানক লো চিন্তা হব, অতি সাহসে ক্ষতি করব, ভ্রমণের যোগ দেখা যায়। আপনার শুভ সংখ্যা হয়েছে দুই। আশা করছো আপনার দিনটা আজি ভালদরে যাব। ভিডিওটা সম্পূর্ণ করে চার আপনার ধন্যবাদ।